কি আছে আপোনালোকে দেখা পাইছে সম্পূৰ্ণ ইয়াৰ কোৱাৰেণ্টাইন চেণ্টাৰৰ নামত যি ভেকু ভাওনা, কৰোণাৰ নামত যি ভেকু ভাওনা কৈছে চৰকাৰে, তাক আপোনালোকে প্ৰত্যক্ষভাৱে দেখা পাইছে। এয়া চাওক, গোটেই কোৱাৰেণ্টাইন চেণ্টাৰ যিমানবিলাক বাহিৰৰ পৰা আহিছে ল'ৰাবিলাকক আনি ইয়াত ৰাখিছে, কিন্তু এওঁলোকক কোনো খোৱাৰ ব্যৱস্থা দিয়া নাই, শোৱাৰ ব্যৱস্থা কৰা নাই। ভিতৰত অলৰেডি এজন ৰোগী স্বচ্ছতাই আছে বুলি তেওঁলোকে অৱগত কৰিছে সকলোকে। এতিয়া এনেকুৱা এটা পৰিস্থিতি হৈছে, ইয়াত থকা কোনো মানুহ, সৰ্বসাধাৰণ মানুহ বাহিৰলৈ যাব নোৱাৰে, ৰাস্তাত থাকিব নোৱাৰে। আপোনালোকে চাওক, সকলো মানুহ আহি বাহিৰলৈ আহিছে, কাৰ গাত কৰোণা পজিটিভ আছে, কাৰ গাত নাই কোনেও নাজানে। আৰু বিশেষকৈ আমাৰ কামপুৰ ৰাজচক্ৰৰ যি ইয়াত আছে আমাৰ SDC বাইদেউ, তেওঁলোকে কোনো পদক্ষেপ হাতত লোৱা নাই। ইয়াৰ ৰাতিপুৱাৰ পৰা আহি সকলো সাংবাদিক আহি ইয়াত ভিৰ কৰিছে, কিন্তু প্ৰশাসনৰ মানুহ বা SDC কোনো ধৰণৰ মানুহ ইয়াত আহি উপস্থিত হোৱা নাই। খন্তেক পাছত ইয়াত কি পৰিস্থিতি হয় তাক কোনো জনাৰ প্ৰয়োজন নাই। আমি মন্তব্য কৰিবলগীয়া এটাই আছে, ইয়াত নিশ্চয় ইয়াত যিমানখিনি ইয়াত কোৱাৰেণ্টাইন চেণ্টাৰ যিমানখিনি মানুহ আছে, এই গোটেইখিনি সাধাৰণ মানুহ। ইয়াত যদিহে কোনোবা উন্নত ঘৰৰ কোনোবা ৰজাঘৰীয়া মানুহ থাকিলে হ'লে তেনেহ'লে ৰাতি আহি ইয়াৰ পাই গ'লহি। ইয়াতে ইয়াত কোনো ৰজাঘৰীয়া মানুহ নাই, কোনো উচ্চ স্তৰৰ মানুহৰ সন্তান ইয়াত নাই। সকলো দুখীয়া মানুহৰ সন্তান ইয়াত আছে বাবে চৰকাৰে এওঁলোকক এনেদৰে এৰি দিছে, ইয়াতেই মৰিলেই মৰ বা জিলে যি থাক বুলি।